নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ইণ্টাৰেষ্ট ইন লাৰ্ণিঙলৈ আজি ভাল খবৰটো সকলোৱে পালে ডি ই ইৰ ফালৰ পৰা আমাৰ যি যি ফিজিকেল ভেৰিফিকেশ্যনৰ কাৰণে এখন লিষ্ট ওলাইছে ফাৰ্ষ্ট ফ্ৰাইজৰ সকলোৱে অৱগত হ'ল আৰু বহুতৰ এটা মনত এটা মানে প্ৰশ্ন উদয় হৈছে যে আমাৰ নাম কিয় নাহিল কিয় নাহিল এই লিষ্টটোত চিন্তা কৰিব নালাগে যিহেতু ইয়াতে টুৱেণ্টি মাৰ্চৰ পৰা টুৱেণ্টি নাইন মাৰ্চলৈকে ভেৰিফিকেশ্যন হ'ব ফাৰ্ষ্ট ফেজৰ তাৰপাছত ফাৰ্ষ্ট এপ্ৰিলৰ পৰা ফাৰ্ষ্ট এপ্ৰিলৰ পৰা নেক্সট ভেৰিফিকেশ্যন ষ্টাৰ্ট হ'ব ঠিক আছে গতিকে ফাৰ্ষ্ট এপ্ৰিলৰ পৰা সেইফালে যিকেইদিন হ'ব তাতে দিয়া আছে মই অকণমান পাহৰিলোঁ তাৰিখটো বাৰু সেইটো আপোনালোকে চাই ল'ব মুঠতে ফাৰ্ষ্ট এপ্ৰিলৰ পৰা ছেকেণ্ড ফেজৰ ভেৰিফিকেশ্যন ষ্টাৰ্ট হ'ব আৰু তাৰ হয়তো এসপ্তাহমান আগত এখন লিষ্ট ওলাব পাৰে য'ত যিসকলৰ নাম অহা নাছিলে সেইখন লিষ্টত আহিব আৰু আপোনালোকে ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে ৰেডি হ'বলৈ সময় হৈ গ'ল এতিয়া কথাটো কি হ'ল ফিজিকেল ভেৰিফিকেশ্যন বুলি ক'লে আমি সকলোৱে জানো ফিজিকেলি আমি তাতে উপস্থিত থাকিব লাগিব ফিজিকেল ভেৰিফিকেশ্যনত সেইটোতো মেণ্ডাটৰী হয় আমি বেলেগক ডকুমেণ্টছটো দি পঠালে নহ'ব এইটো আৰু ক'বলগীয়া কথা নহয় বাৰু তথাপি মই কথাটো উল্লেখ কৰিলোঁ এতিয়া ফিজিকেল ভেৰিট ডকুমেণ্ট ভেৰিফিকেশ্যন খুব এটা ইম্পৰটেণ্ট এটা টপিক বুলি ক'ব লাগিব মানে বহুত ইম্পৰ্টেণ্ট আপোনালোকৰ যিটো মেৰিট লিষ্ট হ'ব ফিজিকেল ভেৰিফিকেশ্যন ডকুমেণ্ ডকুমেণ্টছত যদি আপোনালোকৰ কিবা বিসংগতি থাকে বা ধৰক সেইদিনা টাইমত যদি আপুনি এটেণ্ড হ'ব নোৱাৰে তাতে উপস্থিত হ'ব নোৱাৰে তেতিয়া ৰিজেকশ্যনৰ বহুখিনি এটা চান্স থাকে আৰু আপোনালোকে টাইমটো মেইনটেইন কৰিব কাৰণ বহু দীঘলীয়া লাইন হয় বহু দীঘলীয়া লাইন হয় গতিকে আপোনালোকে অকণমান সোনকালে যাব ৰাস্তাত ট্ৰেফিক থাকে বিভিন্ন সেইবিলাক ৰিস্ক নল'ব আপোনালোকে আগতীয়াকৈ গৈ নিজৰ ভেনোত উপস্থিত হ'ব এতিয়া ডকুমেণ্টছৰ ক্ষেত্ৰত কি কি ডকুমেণ্টছ লাগিব সকলোৱে জানে কি কি ডকুমেণ্টছ লাগিব তথাপি ভিডিঅ'টো ডিচকাশ্যনৰ কাৰণেই মই বনাইছোঁ এতিয়া ডকুমেণ্টছ বুলি ক'লে আমাৰ ইয়াতে আহিব প্ৰথম আহিব আমাৰ মেট্ৰিকৰ এডমিটখন যিহেতু এজ প্ৰুফটো চাব বয়সৰ গতিকে এজৰ কথা অহাৰ লগে লগে আমাৰ এডমিটখন লাগিব এইচ এছ এল চিৰ ঠিক আছে এডমিটখন লাগিব এডমিট নেক্সট লাগিব আমাক হায়াৰ ছেকেণ্ডাৰী এইচ এছৰ যিখন আমাৰ চাৰ্টিফিকেট আছে পাষ্ট চাৰ্টিফিকেট আৰু লগতে মাৰ্কশ্বিট মাৰ্কশ্বিট আৰু পাষ্ট চাৰ্টিফিকেট ঠিক আছে পি চি বুলি দিছোঁ ইয়াতে মই শ্বৰ্টত মাৰ্কশ্বিট আৰু পাষ্ট চাৰ্টিফিকেট লাগিব তাৰপাছত মই এইটো এল পিৰ ক্ষেত্ৰত কিছুমানৰ হায়াৰ ছেকেণ্ডেৰী থাকিলে সেইখিনি হায়াৰ ছেকেণ্ডেৰী আৰু এইখিনি লাগিব লগতে মই ডি এল এডৰ কথাটো এতিয়া নকওঁ গ্ৰেজুৱেচনৰ কথাটো আগতে কৈ লওঁ গ্ৰেজুৱেশ্যনৰ লাগিব আপোনালোকক মাৰ্কশ্বিট আৰু পাষ্ট চাৰ্টিফিকেট গ্ৰেজুৱেশ্যনত লাগিব মাৰ্কশ্বিট আৰু আপোনালোকক পাছ চাৰ্টিফিকেট মাৰ্কশ্বিট আৰু পাছ চাৰ্টিফিকেট এতিয়া এতিয়া কথাটো কি হ'ল পাছ চাৰ্টিফিকেট বহুতৰে এটা মনত প্ৰশ্ন উদয় হয় যে বৰ্ডৰ পৰা অহা এখন লাগিব নেকি ইউনিভাৰ্চিটিৰ পৰা অহাখন সেইখন নহ'লে হ'ব কলেজৰ পৰা দিয়াখন হ'লেও হৈ যাব পাষ্ট চাৰ্টিফিকেটখন লাগিব মুঠতে কলেজৰ পৰা দিয়াখন হ'লেও হৈ যাব ঠিক আছে এইখিনি থাকিলে তাৰপিছত আমি আহোঁ এতিয়া ডি এল এড আৰু যিটো আমাৰ প্ৰফেচনেল যিটো আছে আমাৰ যিটো আমাৰ কোৱালিফিকেশ্যন আছে ডি এল এড আৰু বি এড গতিকে ডি এল এড আৰু বি এডৰ ক্ষেত্ৰতো একেই লাগিব মাৰ্কশ্বিট লাগিব ডি এল এডৰ ক্ষেত্ৰত মাৰ্কশ্বিট লাগিব বি এডৰ ক্ষেত্ৰতো আমাক লাগিব মাৰ্কশ্বীট লগতে পাছ চাৰ্টিফিকেট এই দুখন লাগিব মাৰ্কশ্বিট আৰু পাছ চাৰ্টিফিকেট লাগিব ডি এল এড আৰু বি এডৰ ঠিক আছে এইখিনি আপোনালোকে জানি থওক আৰু যিসকল যিসকলৰ এন চি চি হওক বা স্পৰ্টছৰ কিবা এক্সট্ৰা কোৱালিফিকেশ্যন আছে তেখেতসকলে সেই চাৰ্টিফিকেটখন নিব লাগিব যাতে এটা যিহেতু মাৰ্কছ এটা দিয়াৰ কথা আছে এক্সট্ৰা গতিকে এন চি চি হওক বা স্পৰ্টছৰ হওক যি বিভাগত থাকে সেইবিলাক লৈ যাব আপোনালোকে যদি এপ্লি এপ্লাই কৰাৰ সময়ত যদি আপোনালোকে ছাবমিট কৰিছিলে কিন্তু এপ্লাই কৰাৰ সময়ত যদি আপোনালোকে দিয়া নাছিলে তেতিয়াহ'লে সেইখন নি লাভ নহ'ব কাৰণ মাৰ্কটো প্লাছ নহ'ব ঠিক আছে তাৰ পাছতে খুব এটা ইম্পৰ্টেণ্ট আপোনালোকক লাগিব কাষ্ট চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট লাগিব কাষ্ট চাৰ্টিফিকেটখন লগত লৈ যাব লৈ যাব লাগিব আপোনালোকে কাষ্ট চাৰ্টিফিকেট কাষ্ট চাৰ্টিফিকেট লৈ যাব লাগিব আৰু পি ডাব্লিউ ডি যিবিলাক ফিজিকেল হেণ্ডিকেপ আছে তেখেতসকলৰ চাগে এইখন লিষ্টত আহিছেনে নে নাজানো তেখেতসকলৰ আগতে কিমান পাৰ্চেণ্ট মানে হেণ্ডি ডিফিচিয়েঞ্চি আছে সেইবিলাক তেখেতসকলৰ এটা মেডিকেল চেকআপ হ'ব গতিকে সেইখিনি কথা বাৰু মই ইয়াতে বাৰু নকওঁ যিখিনি আমাৰ নৰ্মেল কেণ্ডিডেট আছে সেইখিনিৰ কাৰণে এইখিনি লাগিব গতিকে আপোনালোকে বুজি পালে এই মেট্ৰিকৰ এডমিট তাৰপিছত হায়াৰ ছেকেণ্ডাৰী পাছ চাৰ্টিফিকেট প্লাছ মাৰ্কশ্বিট গ্ৰেজুৱেশ্যনৰ পাছ চাৰ্টিফিকেট প্লাছ মাৰ্কশ্বিট ডি এল এড বি এডৰ পাছ চাৰ্টিফিকেট প্লাছ মাৰ্কশ্বিট কাষ্টৰ চাৰ্টিফিকেট লাগিব আৰু যিটো আমাৰ কোৱালিফিকেশ্যন একজাম যিটো হৈ গ'ল আমাৰ টেটৰ টেটৰ আপোনালোকক চাৰ্টিফিকেটখন লাগিব মাৰ্কশ্বিটখন লাগিব টেটৰ ঠিক আছে এইখিনি আপোনালোকক চাব কাৰণ এইখিনি প্লাছ হোৱাৰ পিছতে আপোনালোকে লিষ্টখনত দেখাই পাইছে যিখন ফাৰ্ষ্ট পেজত দিছে এইখিনিত ট'টেল প্লাছ হোৱাৰ পিছতহে আপোনালোকৰ মাৰ্কছটো কেলকুলেশ্যন হৈছে গোটেইখিনি প্লাছ কৰি তাৰপিছতহে মেৰিট লিষ্ট আহিছে গতিকে এইখিনি আপোনালোকক চাব এইখিনিত যদি আপোনালোকৰ বিসংগতি নাই তেতিয়াহ'লে আপোনালোকে মানে এইটো ডকুমেণ্ট ভেৰিফিকেশ্যন আপোনালোকৰ ছাকচেছফুল বুলি ক'ব লাগিব ঠিক আছে গতিকে আশা কৰোঁ আপোনালোকে বুজি পাইছে আৰু টাইমটো মেইনটেইন কৰিব আপোনালোকে টাইমত গৈ উপস্থিত হ'ব মই এই কথাটো এনেকুৱা নাই আমি এক্সপিৰিয়েঞ্চৰ ভিত্তিত কৈ আছোঁ তেনেকুৱা বহুত ভেৰিফিকেশ্যনত অলৰেডি আমি আমি মানে মই এটেণ্ড হৈ পাইছোঁ গতিকে সময়ৰ বহুত তাকিদা বহুত থিয় দি থাকিব লাগে বহুত দীঘলীয়া লাইন হয় গতিকে আপোনালোকে আগতীয়াকৈ যাব আৰু সকলোলৈকে শুভেচ্ছা থাকিল ল'ৰা ধুপৰা নকৰিব ভালদৰে যাব আৰু নেক্সট যিসকলৰ অহা নাই তেখেতসকলৰো নেক্সট ফেজত আহিব নিশ্চয় গতিকে অতি সোনকালে ভাল খবৰটো আহিব এপইণ্ট বেদৰ গতিকে ধৈৰ্য ধৰক আপোনালোকে আৰু এইখিনিয়ে ক'বলগীয়া আছিল হয়তো মোৰ এক্সপ্লেনেশ্যন কৰোঁতে অজানিতে ভুলভান্তি কিছু হৈ যাব পাৰে তাৰ আপোনালোকৰ মাজৰ এজন বুলিখিনি ক্ষমা কৰি দিব আৰু ভিডিঅ'টো ধৈৰ্য ধৰি শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোলৈকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ